কেতিয়া পাতিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা খেহতিয়া কই বিয়া আপুনি কেতিয়া পাতিব সেই লৈ মন্তব্য কৰিছে 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিবলৈ কৈছে সমান্তৰাল কই সেই বয়সৰ ভিতৰতে সন্তান জন্ম দিবলৈও ৰায় দিলে মুখ্যমন্ত্রী গৰাকীয়ে খেহতিয়া কই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যেন যথেষ্ট হস্তম হৈছে বিয়াক লৈ বিয়া কেতিয়া পাতিব কলে মুখ্যমন্ত্রী গৰাকীয়ে চাইল্ড মেৰেজৰ বিৰুদ্ধে এফালে মুখ্যমন্ত্রী গৰাকীৰ হবল স্থিতি তে উল্লেখ কৰিছে যতে চাইল্ড মেৰেজ হয় তাতে ক্ৰাইম কৰা হ'ব আৰু জি সকলে নাবালিকা বিয়া পাতিছে তেওঁলোক গ্ৰেপ্তাৰ কৰাৰ কথা হৈছে আমি সন্মতি জনাইছো মুখ্যমন্ত্রী গৰাকীৰ এই সিদ্ধান্তক কিন্তু খেহতিয়া কৈ মুখ্যমন্ত্রী গৰাকীয়ে কলে যে আপুনি বিয়া কেতিয়া পাতিব লাগে আপোনাৰ মতামত কি এই সন্দৰ্ভত আমি জানিব বিচাৰিছো যেহেতু এতিয়া সকলোৱে জানে নিবনুৱাৰে ভাৰাক্ৰান্ত আমাৰ ৰাজ্যখন আৰু আমাৰ ৰাজ্যখনত এজন মানুহক বিশেষকৈ যুৱকসকলক সবল স্থিতিত আহিবলৈ 25ৰ পৰা 30 বছৰৰ সময় লাগে গতিকে তেওঁলোকে বিয়া কেতিয়া পাতিব কি কব আপোনাৰ মতামত কি জানিব বিচাৰিছো টাইম এইটৰ দৰ্শকসকলৰ পৰা আমি বিচাৰিছো তেওঁলোকৰ মতামত আপোনাৰ মন্তব্য কি আপুনি কেতিয়া সফল হ'ব বা আপুনি মানসিকভাৱে কেতিয়া প্ৰস্তুত হ'ব কোন সময়ত আপুনি বিয়া পাতিব বিচাৰে জানিব বিচাৰিছো আপোনাৰ পৰা 22ৰ পৰা 30 বছৰৰ ভিতৰত যেতিয়া বিয়া পাতিবৰ বাবে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আহ্বান জনাইছে সমানফলকৈ 22ৰ পৰা 30 বছৰৰ ভিতৰত সন্তান জন্ম দিবলৈ কোৱা হৈছে এফালে যদি চাইল্ড মেৰেজৰ বিৰুদ্ধে ইতিমধ্যে চৰকাৰখনে কাম কৰিছে হেহতিয়া কৈ আৰক্ষীক দায়িত্ব দিয়া হৈছে গাঁও পঞ্চায়তৰ লোকসকলক দায়িত্ব দিয়া হৈছে আমি সন্মতি জনাইছো সেই বিশেষ কাৰ্মত আৰু হেহতিয়া কৈ কিন্তু মুখ্যমন্ত্রী গৰাকীয়ে কৈ দিলে যে 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত আপুনি বিয়া পাতিব লাগিব সন্তান জন্ম দিব লাগিব 30 বছৰৰ পূৰ্বে সেই আহ্বান মুখ্যমন্ত্রী গৰাকীয়ে জনাইছে গতিকে মুখ্যমন্ত্রী এই আহ্বানৰ প্ৰতি আপোনাৰ সহাৰি কেনেকুৱা আপুনি 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিব বিচাৰেনে আপোনাৰ মতামত কি জানিব বিচাৰিছো টাইম এইটৰ দৰ্শকসকলৰ পৰা আমি বিচাৰিছো কমেণ্ট আমি কমেণ্ট বক্সত আপোনাৰ কমেণ্ট পঢ়িবলৈ চেষ্টা কৰিম এই মুহূৰ্তত 22ৰ পৰা 30 বছৰত যিহেতু বিয়া পাতিবলৈ মুখ্যমন্ত্রী গৰাকীয়ে কৈছে গতিকে এই ক্ষেত্ৰত আপোনাৰ মতামত কি আপুনি মানসিকভাৱে কিমান প্ৰস্তুত আপুনি কিমান সবল হৈছে 30ৰ ভিতৰত আপুনি সবল হ'ব পাৰিছেনে নিবনুৱাৰে ভাৰাক্ৰান্ত আমাৰ অসমখনত 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিবলৈ সাজু হয় নাই আজিৰ যুৱক যুৱতী এচাম যুৱতী আজিকালি এম্বিচিয়াছ তেওঁলোকে যিহেতু নিজে সবল হোৱাৰ পাছতহে বিয়া পাতিব বিচাৰে গতিকে এই ক্ষেত্ৰত আপোনাৰ মতামত কি টাইম এইটৰ দৰ্শকসকলৰ পৰা আমি বিচাৰিছো কমেণ্ট আপোনাৰ কমেণ্ট আমাক জনাওক মুখ্যমন্ত্রী গৰাকীৰ এই বিশেষ মন্তব্যৰ পাছত আপুনি কি ক'ব বিচাৰিব 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিবৰ বাবে সাজুনে অসমৰ ল'ৰা ছোৱালী কিমান সফল হ'ব পাৰিছে তেওঁলোক আমাৰ অসমখনত কিমান এমপ্লয়মেণ্ট আছে এই ক্ষেত্ৰত আপোনাৰ মতামত কি আমি জানিব বিচাৰিছোঁ আমাৰ অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰত যিহেতু লিংক আছে সম্পূৰ্ণৰূপে বিয়া এখন পাতিবলৈ হ'লে এজন যুৱক বা এগৰাকী যুৱতী সবল হ'ব লাগিব গতিকে 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত সবল হ'ব পাৰেনে অসমৰ যুৱক যুৱতী নিবনুৱাৰে ভাৰাক্ৰান্ত আমাৰ অসমখনত এয়া সম্ভৱনে সকলো ল'ৰা ছোৱালীয়ে 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিব পাৰিব সোনকালে সম্পূৰ্ণ সন্তান জন্ম দিয়াৰ কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে গতিকে আৰ্থিকভাৱে সবল হ'ব নোৱাৰিলে সন্তান জন্ম দি এখন সংসার তেওঁলোকে কিদৰে আৰম্ভ কৰিব সেই বিষয়ত আমি জানিব বিচাৰিছো আপোনাৰ মতামত আপোনাৰ মত কি জনাওক আমাক বিশেষ কমেণ্টৰ জৰিয়তে আপোনাৰ মতামত আমি জানিব বিচাৰিছো জনমত গঠনৰ চেষ্টা কৰিছো বিয়া কেতিয়া পাতিব মুখ্যমন্ত্রী গৰাকীয়ে যিটো কথা কৈছে সহজভাৱে হয়তো বহুলোকে লৈছে 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতি সন্তান জন্ম দিবলৈ কোৱা হৈছে গতিকে এই ক্ষেত্ৰত কিন্তু যিমান সহজভাৱে এই কথাটো লোৱা হয় যথেষ্ট গম্ভীৰ এই বিষয়টো যদি সকলোৱে জানে যে সমগ্র অসমখনত অর্থনৈতিকভাৱে সবল হ'বৰ বাবে এজন যুৱক বা এগৰাকী যুৱতীক বহু সময় লাগে বা সমগ্র অসমখনত যদি আমি নিবনুৱাৰ সমস্যাটোৰ ক্ষেত্ৰত চাবলৈ যাওঁ বহু লাখ লাখ যুৱক যুৱতী বৰ্তমানেও হাহাকাৰ কৰি থাকিবলগীয়া হয় চাকৰি বিচাৰি বা অৰ্থনৈতিকভাৱে সবল হ'বৰ বাবে তেওঁলোকৰ পুঁজি নাথাকে বিশেষ এটা উদ্যোগ গঠন কৰিবলৈ বা তেওঁলোকৰ পুঁজি নাথাকে তেওঁলোকৰ ব্যৱসায় এটা আৰম্ভ কৰিবৰ বাবে গতিকে সবল তেওঁলোক কেতিয়া হ'ব আৰু তেওঁলোকে বিয়া কেতিয়া পাতিব সন্তান জন্ম দিয়াৰ কথা কৈছে 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত সন্তান জন্ম দিয়াৰ কথা কৈছে গতিকে সন্তান জন্ম দিয়া মানে সংসাৰ আৰম্ভ আৰু এখন সংসাৰ আৰম্ভ কৰিবৰ বাবে কিমান সবল আমাৰ অসমৰ যুৱক যুৱতী জানিব বিচাৰিছো কি কয় অসমৰ যুৱক যুৱতী অসমৰ যুৱক যুৱতীসকলৰ পৰা আমি বিচাৰিছো মতামত আমি বিচাৰিছো কমেণ্ট কি ক'ব বিচাৰিব আপুনি 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিবলৈ আপুনি সাজুনে যিহেতু অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আহ্বান জনাইছে আপোনাক যে 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতক আৰু সন্তান জন্ম দিয়ক মুখ্যমন্ত্রীগৰাকীৰ এই আহ্বানৰ প্ৰতি আপোনাৰ সহাৰি কিমান আপোনাৰ মতামত কি আমি জানিব বিচাৰিছো বিয়া কেতিয়া পাতিব মুখ্যমন্ত্রীগৰাকীয়ে সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছে এফালে যদি 14 বছৰৰ তলৰ যদি নাবালিকাক বিয়া পাতে সেই ক্ষেত্ৰত দৰা জেললৈ যাব লাগিব বিভিন্নজনে ইতিমধ্যে এই ক্ষেত্ৰত সহাৰি জনাইছে বিশেষ স্কোৱাড গঠন কৰা হৈছে প্ৰতিখন গাঁৱত ঘূৰিছে বৰ্তমান আৰক্ষী ইতিমধ্যে চাৰ্ভে আৰম্ভ হৈছে এই ক্ষেত্ৰত অপৰাধজনিত ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত সকলো যাৱতীয় ব্যৱস্থা লোৱা হৈছে চাইল্ড মেৰেজৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে
কিন্তু বিপরীতে মুখ্যমন্ত্রী গৰাকীয়ে কৈছে যে বিয়া কেতিয়া পাতিব 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতক আৰু সন্তান জন্ম দিয়ক অর্থনৈতিকভাৱে আপুনি কিমান সবল আপুনি 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিবলৈ সাজুনে আমি জানিব বিচাৰিম মোৰ সহযোগী মনজুল টেকা আছে মই পুনপতিয়া কৈ মনজুল টেকাৰ ওচৰলৈ গৈছো অধিক তথ্যৰ বাবে নিশ্চয়কৈ পণিতা যিহেতু বাল্য বিবাহ ৰোধৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ কেতবোৰ গুৰুত্বপূৰ্ণ ভূমিকা অৱলম্বন কৰিছে তাৰ মাজতে আজি তেওঁ আন এক মন্তব্য কৰিছে যে 22ৰ পৰা 30 বছৰ বয়সৰ ভিতৰত সকলোৱে প্ৰাপ্তবয়স্কসকলে বিয়া পাতিব লাগে আৰু সন্তান জন্ম দিব লাগে শেহতীয়াকৈ এই বিষয়টো ৰাজ্যৰ ৰাজনীতিতে হওক বা অৰ্থনীতিত তেওঁ চৰ্চা আৰম্ভ হৈছে প্ৰতিক্ৰিয়াও আৰম্ভ হৈছে এই মুহূৰ্তত যিহেতু আমি জনমত লবলৈ চেষ্টা কৰিছোঁ আচলতে 22ৰ পৰা 30 বছৰ বয়সত যিহেতু বিয়া পাতিব লাগে সন্তান জন্ম দিব লাগে এই প্ৰসংগটোত ৰাজ্যৰ যুৱক যুৱতীসকলে কেনেদৰে লৈছে এই প্ৰসংগটোত তেওঁলোকে কেনেদৰে আঁকোৱালি ল'ব বা বিৰোধিতা কৰিব নেকি এই সমগ্ৰ বিষয়টোক লৈ আমি এক জনমত লবলৈ চেষ্টা কৰিম গতিকে আমাৰ সৈতে ইতিমধ্যে 500 ব্যক্তি সংযুক্ত হৈছে আমি তেওঁলোকৰ মতামতসমূহ জনাবলৈ চেষ্টা কৰিম আৰু আমি অনুগ্ৰহ কৰিছোঁ যিসকল লোকে পোনপটীয়া সম্প্ৰচাৰত আছে তেওঁলোকে তেওঁলোকৰ মন্তব্যসমূহ জনাই যাওক যাতে আমি এক জনমত গঠন কৰিবলৈ চেষ্টা কৰোঁ আচলতে 22ৰ পৰা 30 বছৰ বয়সত বিয়া পাতিব লাগে নে নালাগে নে ঘৰ সংসাৰ কৰিব লাগে সন্তান জন্ম দিব লাগে নে নালাগে এই ক্ষেত্ৰত আপোনাৰ মতামত কি আমি কমেণ্ট আহিছে বহুত সেই কমেণ্টৰ মাজলৈ যাবলৈ চেষ্টা কৰিম আদিত্য দেৱ ৰয়ে কমেণ্ট কৰিছে যে 25 বছৰ বয়সটো উত্তম বয়স ডিম্বেশ্বৰ মাহিল নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে গুড ডিচিশ্যন অভিমানী অসমীয়া কৰিছে যদি আমাক আৰ্থিকভাৱে সহযোগ কৰে নিশ্চয় আমি বিয়া পাতিম আৰু অনন্ত খানাল নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে 28 বছৰ হ'ব লাগে অনন্ত খানাল পুনৰ কমেণ্ট কৰিছে 28 বছৰ হ'ব লাগে মিলন নেৱৰ তেওঁ কৈছে যে যদি তেনেধৰণে আমি আৰ্থিকভাৱে সবল হওঁ তেন্তে আমি বিয়া পাতিম এই মমিনুৰ হুছেইনে কমেণ্ট কৰিছে 24 বছৰ হ'ব লাগে আনোৱাৰ হুছেইনে কমেণ্ট কৰিছে 26 হ'ব লাগে ছাইদুৰ ৰহমানে কমেণ্ট কৰিছে 25 হ'ব লাগে কামাল আমাৰ নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে 22 বছৰ হ'ব লাগে আজাহুল ইছলামে কমেণ্ট কৰিছে 23 বছৰ হ'ব লাগে খুৰ্চিদ আলমেও কমেণ্ট কৰিছে ভিৰ্গু ভায়নৰ কথা কৈছে যে মামাই কোৱা কথাষাৰত কিবা এটা ভাল বাৰ্তা নিশ্চয় লুকাই আছে গতিকে এই বিষয়টো আমি আলোচনা কৰিম বা আমি চিন্তা চৰ্চা কৰিম ছাইদুৰ ৰহমানে কমেণ্ট কৰিছে 25 বছৰ হ'ব লাগে গগন ডেকাই কমেণ্ট কৰিছে 35 বছৰ হ'ব লাগে এম ডি চেলিমুদ্দিনে কমেণ্ট কৰিছে যে 40 বছৰ বয়সত আচলতে বিয়া পাতিব লাগে ছাইদুৰ ৰহমানে কমেণ্ট কৰিছে 25 হ'ব লাগে দিল দিৱানা নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে ভেৰি নাইচ মামা অনন্ত খনালে কমেণ্ট কৰিছে যে 25ৰ পৰা 35 বছৰ যিটো বয়স সেই 25ৰ পৰা 35 বছৰ বয়সটো এক উৎকৃষ্ট বয়স বুলি তেওঁ কমেণ্ট কৰিছে মুন্না খানেও সেই একেই কমেণ্টে কৰিছে যে 25ৰ পৰা 30ৰ ভিতৰত বিয়াখন হ'ব লাগে সম্পৰ্কে বৈশ্যই কৈছে যে ভাল কথা কৈছে লাভু চান্দে কৈছে 25ৰ পৰা 30ৰ ভিতৰত হ'ব লাগে গগন ডেকাই কৈছে যে 50 বছৰৰ বয়সতো বিয়া পাতিব লাগে ৰফিক আলীয়ে কমেণ্ট কৰিছে 18 বছৰ হ'ব লাগে তেনেকৈ বিভিন্ন ধৰণৰ কমেণ্টবোৰ আহি আছে আমি কমেণ্টৰ কিছু কমেণ্ট আমি পঢ়িব নোৱাৰোঁ যিহেতু সেই কমেণ্টসমূহতে যিবোৰ শব্দ ব্যৱহাৰ কৰিছে সেই শব্দৰ বাবে আমি পঢ়িব নোৱাৰোঁ মইনুল হকে কমেণ্ট কৰিছে যে 85 বছৰত বিয়া হ'ব লাগে ভক্ত মাদাকে কমেণ্ট কৰিছে 21ৰ পৰা 25ৰ ভিতৰত বিয়াখন পাতিব লাগে পীযুষ বিশ্বাস নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে এটা সুন্দৰ সিদ্ধান্ত লৈছে চৰকাৰে কল্যাণ দত্তই কমেণ্ট কৰিছে 28 বছৰ হ'ব লাগে পিকুলেনা নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে যে আমাৰ 30 পাৰ হ'ল কিন্তু আমি এতিয়ালৈকে বিয়া পাতিব পৰা নাই চাহিদুল শেখে কমেণ্ট কৰিছে যে সেইটো এটা ভাল খবৰ পাপু খানে কমেণ্ট কৰিছে ঠিকেই কৈছে ছাজাদুল হকে কমেণ্ট কৰিছে 25 বছৰ হ'ব লাগে এছ কে ৰাহিম খানে কমেণ্ট কৰিছে 30 হ'ব লাগে ৰিবুল ইছলামে কমেণ্ট কৰিছে 25 হ'ব লাগে থন্তি বৰাই কমেণ্ট কৰিছে 26 হ'ব লাগে কামাল হালৈয়ে কমেণ্ট কৰিছে 30ৰ পৰা 35ৰ বয়সৰ ভিতৰত হ'ব লাগে আমি জানো যে ল'ৰাৰ 18ৰ পৰা 25 বছৰ উত্তম বয়স তেনেদৰে এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে মমফিদুল ইছলাম তেওঁ কমেণ্ট কৰিছে যে তেওঁ জনাত উত্তম বয়সটো হৈছে 18ৰ পৰা 25 বছৰ নিশ্চয়কৈ সেই এটা উত্তম বয়স যে 18ৰ পৰা 25 বছৰ বয়সত বিয়াখন সম্পূৰ্ণ হ'ব লাগে কিছু কিছু ক্ষেত্ৰত 30 বছৰ পৰ্যন্ত আপুনি বিয়া নপতাকৈ থাকিলেও কোনো ধৰণৰ অসুবিধা নহয় কিন্তু আজি দেখিবলৈ পোৱা গৈছে হিমন্ত বিশ্ব শৰ্মাই নিজে যিহেতু বিষয়টো নিজে সোমাইছে তেওঁ কৈছে যে 22ৰ পৰা 30ৰ ভিতৰত বিবাহখন সম্পূৰ্ণ হ'ব লাগে সন্তান জন্ম দিব লাগে বিভিন্ন ধৰণৰ চিকিৎসাৰ বাবেও তেওঁ চিকিৎসাজনিত সমস্যাৰ কথাও উল্লেখ কৰিছে গতিকে এই গোটেই প্ৰসংগটোত লৈ আমি যিটো জনমত ল'বলৈ চেষ্টা কৰিছোঁ প্ৰায় 700 লোক আমাৰ সৈতে ইতিমধ্যে সংযুক্ত হৈছে মই তেওঁলোকক বাৰে বাৰে অনুৰোধ জনাইছোঁ আপুনি যদি আমাৰ পোনপটীয়া সম্প্ৰচাৰত আছে আপুনি যদি চাই আছে তেন্তে আপোনাৰ কমেণ্টবোৰ জনাই যাওক আচলতে কি হ'ব লাগে 22ৰ পৰা 30 বছৰ বয়সৰ ভিতৰত যি বিয়া পতাৰ কথাটোক লৈ বিয়া পাতিব লাগে সন্তান জন্ম দিব লাগে কথাটোক লৈ আপোনাৰ জনমত আছে নাই আপুনি সেই কথাটোত আপুনি সন্তুষ্ট হৈছে নাই বা আপোনাৰ সমৰ্থন আছে নাই এই সমগ্ৰ বিষয়টোক আপোনাৰ মতামত কি সেই মতামতসমূহ জনাই যাওক আমি কমেণ্টৰ মাজলৈ যাবলৈ চেষ্টা কৰিছোঁ সুকুন্তৰ ৰাজবংশী নামৰ কমেণ্ট কৰিছে 25 হ'ব লাগে পাপু হুছেইনে কমেণ্ট কৰিছে 45ৰ হ'ব লাগে আবুল হুছেইন এছ কে কমেণ্ট কৰিছে 26 হ'ব লাগে ছাহিদুল ইছলামে কমেণ্ট কৰিছে 20 হ'ব লাগে আবুল হালিমে কমেণ্ট কৰিছে মহিবুল 25ৰ পৰা 28 হ'ব লাগে বিভিন্ন ধৰণৰ কমেণ্ট আহি আছে কামাখ্যা চেতিয়া কমেণ্ট কৰিছে 32 হ'লে ভাল হয় আব্দুল হাছিব তেওঁ কমেণ্ট কৰিছে 25 হ'ব লাগে জাকিৰুল ভাই 18 বছৰ হ'ব লাগে আনোৱাৰ হুছেইন এম এছ টি 22 হ'ব লাগে মইনুল হকে কমেণ্ট কৰিছে 25ৰ পৰা 28 হ'ব লাগে অবাইদুল্লাহ নুৰী তেওঁ কমেণ্ট কৰিছে 56 বছৰৰ বয়সত হ'ব লাগে আব্দুল্লাহ হাছিব 25 হ'ব লাগে এছ কে ৰহিম খানে কমেণ্ট কৰিছে 30 হ'ব লাগে চানোৱাৰ ভূঞে কমেণ্ট কৰিছে যে ভাল কথা চৰকাৰে ভাল পদক্ষেপ হাতত লৈছে আব্দুল আজিদে কমেণ্ট কৰিছে 42 হ'ব লাগে আব্দুল হাছিবে পুনৰ কমেণ্ট কৰিছে 25 বছৰ হ'ব লাগে ৰূপচান আলীয়ে কমেণ্ট কৰিছে 25 বা 22 সেই দুটা বয়সৰ ভিতৰতে হ'ব লাগে যোগেশ্বৰ হ'লে কৈছে মই হ'লে 27 বিয়া পাতিছোঁ তেওঁ অলৰেডি বিয়া পাতিলে গতিকে তেওঁ কৈছে যে আমি 27 বিয়া পাতিছোঁ ৰাবুলে কমেণ্ট কৰিছে 105 বছৰ হ'লেও কোনো ধৰণৰ আপত্তি নাই বিয়া সংসাৰ হোৱাটো নিজৰ একে নিজৰ সময়সূচী যেতিয়া নিজে সামৰ্থ্য হয় কাৰণ ঘৰে বিয়া পতাৰ প্ৰসংগটোৰ লগত আপোনাৰ নিজৰ আৰ্থিক দিশটো যথেষ্ট তাত সংযোগ হৈ থাকে কাৰণ
আপুনি বিয়াখন পতা লগে আপোনাৰ ঘৰ সংখ্যা আহিব আৰ্থিক দিশটো আমাৰ টনকিয়াল হ'ব লাগিব আপুনি ঘৰ সংখ্যা পোহপাল দিব লাগিব আপুনি আপোনাৰ ৱাইফৰ যিবোৰ সমস্যা আছে সেই সমস্যা সমাধান কৰিব পৰা হ'ব লাগিব তেতিয়াহে আপুনি সেই হয় মন্ত্ৰী ডেকা এইখিনিতে ক'ব লাগিব আচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতিবলৈ কৈছে আৰু উল্লেখ কৰিছে যে চাইণ্টিফিক বহু ৰিজনছ আছে যাৰ ফলত সন্তান আচলতে 30 বছৰৰ পূৰ্বে জন্ম দিব লাগে বুলি কৈছে কিন্তু এই ক্ষেত্ৰত আচলতে জড়িত হৈ থাকে মানসিক স্থিতিটো এগৰাকী ব্যক্তিৰ মানসিক স্থিতি আচলতে তেওঁৰ কিমান সবল তেওঁ সংসাৰ এখন আৰম্ভ কৰিবলৈ প্ৰস্তুত নে বা আমি যদি চাবলৈ যাওঁ সমগ্ৰ অসমখন অৰ্থনৈতিকভাৱে যথেষ্ট ভাৰাক্ৰান্ত হৈ আছে বৰ্তমান উল্লেখ কৰিব লাগিব যে সমগ্ৰ অসমত নিবনুৱা সমস্যাৰে ভাৰাক্ৰান্ত এগৰাকী যুৱকে বেচলৰৰ পাছত তেওঁ মাষ্টাৰ ডিগ্ৰী লোৱাৰ পাছতো তেওঁ বহু ঠাইত ভটকি থাকিবলগীয়া হয় এটা চাকৰি বিচাৰি আৰু চাকৰি নাপায় তেওঁ সৰুকৈ ব্যৱসায় এটা আৰম্ভ কৰে আৰু সেই ব্যৱসায়টোৰে তেওঁ এখন সংসাৰ আৰম্ভ কৰিবলৈ প্ৰস্তুত হয়নে বহু ক্ষেত্ৰত দেখা যায় বহু যুৱক যুৱতী আজিকালি সবল হ'বৰ কাৰণে কিন্তু 30 বছৰ পাৰ হৈ গুচি যায় আৰু গতিকে এই ক্ষেত্ৰত সম্ভৱ হ'বনে 30 বছৰৰ ভিতৰত বিয়া পাতি সংসাৰ এখন আৰম্ভ কৰিবলৈ বহুলোকে বহু কথা উল্লেখ কৰিছে 25ৰ পৰা 28 বছৰৰ কথা কৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ যিটো সিদ্ধান্ত মুখ্যমন্ত্ৰীগৰাকীৰ যি আহ্বান সেই আহ্বানৰ প্ৰতি বহুলোকে সঁহাৰি জনোৱা দেখিবলৈ পোৱা গৈছে 25 বা 30 হলে ভাল লাগে বিভিন্নজনে কৈছে 30ত বিয়া পাতিম বুলি কৈছে চন্দন বসুমতাৰী নামৰ এগৰাকীয়ে 30 হ'ব লাগে বুলি দিছে ফৈজুল ইছলাম নামৰ এগৰাকীয়ে কি কৰিম এতিয়া 30 পাৰ হৈ গ'ল বুলি লিখিছে পাপু ফুকনে আৰু 18ৰ পৰা 25 বুলি লিখিছে ৰাহুল খানে বিভিন্নজনৰ বিভিন্ন মতামত কিন্তু আমি জনমত গঠন চেষ্টা কৰিব বিচাৰিছোঁ এই ক্ষেত্ৰত যে অৰ্থনৈতিকভাৱে আপুনি কিমান সবল হৈছে যিহেতু সংসাৰ এখন আৰম্ভ কৰিলেই নহ'ব দৰিদ্ৰতাই ইতিমধ্যে জোৰোলা কৰিছে অসমখনত দৰিদ্ৰতাৰ সীমাৰেখা কিমান তললৈ গৈছে অসমত সেই বিষয়ে আচলতে আমি জনমত গঠনৰ চেষ্টা কৰিছোঁ সংসাৰ এখন আৰম্ভ কৰাৰ লগে লগে আজি যুৱচামে বহুলোকে যেতিয়া সংসাৰ এখন আৰম্ভ কৰি দিব তেওঁলোকৰ আৰ্থিকভাৱে যদি সবল নহয় তেনেহ'লে পিছৰ চামটো তেনেধৰণে দৰিদ্ৰভাগেই গুচি যাব গতিকে আপুনি কিমান সবল হ'ব পাৰিছে অকণমান যদি সময় আপুনি পাৰ কৰি সংসাৰখন আৰম্ভ কৰে আপুনি মানসিকভাৱে আৰু অৰ্থনৈতিকভাৱে ষ্টেবল হোৱাৰ পাছত যদি সংসাৰখন আৰম্ভ কৰে তেতিয়া বেছি ভাল হয় নেকি সেই বিষয়টোত আমি আচলতে আৰু সেই বিষয়টোৰ ওপৰত যদি আমি জনমত ল'বলৈ চেষ্টা কৰিছোঁ আজি জনমতত ইতিমধ্যে আমাৰ সৈতে 900 লোক সংযুক্ত হৈছে গতিকে আপোনালোকে পলম নকৰিব যদি পোনপটীয়া সম্প্ৰচাৰ আছে তেন্তে আপোনাৰ মতামত দাঙি ধৰক যে আপুনি কি বিচাৰিছে 22ৰ পৰা 30 বছৰ বয়সৰ ভিতৰত যিটো বিয়া পতা প্ৰসংগ আজি উত্থাপন হৈছে সেই প্ৰসংগটোক আপুনি সমৰ্থন কৰিছেনে নাই আপুনি আপোনাৰ মতামত জনাই যাওক আমি কমেণ্ট পঢ়িবলৈ চেষ্টা কৰিম যিহেতু আমাৰ সৈতে কমেণ্টসমূহ আহি আছে 900 জন লোক সংযুক্ত হৈ আছে তেওঁলোকে আমাৰ পোনপটীয়া সম্প্ৰচাৰ চাই আছে গতিকে আমি কমেণ্টৰ মাজলৈ যাবলৈ চেষ্টা কৰিম আব্দুল বাটনে কমেণ্ট কৰিছে 22ৰ পৰা 30 বছৰ হ'ব লাগে নুৰুদ্দিনে কমেণ্ট কৰিছে 28 বছৰ হ'ব লাগে জাহিৰ আলীয়ে কমেণ্ট কৰিছে 21+ হ'ব লাগে ডালিমুদ্দিনে কমেণ্ট কৰিছে 130 হ'ব লাগে কিছুমান অদ্ভুত কমেণ্টো আমাৰ মাজলৈ আহিছে মহিজুল হকে কমেণ্ট কৰিছে 28 বছৰ বয়স হ'ব লাগে ৰায়দুকী বান্তে নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে মোৰ 42 হ'ল মই এতিয়ালৈকে বিয়া পতা নাই প্ৰতিজ পাৰতিজ বি নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে যে মই 31ত পাতিছোঁ নুৰুল হকে কমেণ্ট কৰিছে 28 বছৰত তেওঁ বিয়া কৰাইছে চালে আহমেদে কমেণ্ট কৰিছে 25 বছৰত কৰিছোঁ চালিমুদ্দিন লছ তালুকদাৰে কমেণ্ট কৰিছে 20ৰ পৰা 22ৰ ভিতৰত হ'ব লাগে ফাইৰুল ইছলামে কমেণ্ট কৰিছে 30 হ'ব লাগে হাবিবুর রহমানে কমেন্ট করেছে 40 হব লাগে ময়না দত্তে কমেন্ট করেছে 25ৰ পৰা 28 হব লাগে মঞ্জুল মোৰ এটা কমেন্ট চকুত লাগিছে মই এখিনিতে পঢ়ি লব বিচাৰিছো ৰাজু পৰাই লিখিছে বিয়া পাতিলে নিবনুৱা সমস্যা সমাধান হব নেকি যিখন দেখত নিবনুৱা সমস্যাই ভয়ানক ৰূপ ধাৰণ কৰিছে সেইখন দেখত বিয়া পাতিবলৈ কোৱাতকৈ দেখৰ যুৱক যুৱতীসকলক কামমুখী হবলৈ গঢ়ি তুলিবলৈ গুৰুত্ব দিব লাগে নিবনুৱা আৰু কৰ্মমুখী হবলৈ দিব লাগে গুৰুত্ব বিয়া পাতিবলৈ মুখ্যমন্ত্ৰীয়ে নকলে বিয়া পাতিব এইবুলি কৈছে আচলতে নিশ্চিতভাৱে বহু লোক এতিয়া সচেতন যিসকল লোক সচেতন তেওঁলোকে নিশ্চয় ক'ব যে অৰ্থনৈতিকভাৱে সবল নোহোৱালৈকে বা মানসিকভাৱে প্ৰস্তুত নোহোৱালৈকে তেওঁলোকে বিয়া এখন পাতি ল'ব নোৱাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো সময়সীমা বান্ধি দিছে 22ৰ পৰা 30 বছৰৰ ভিতৰত বিয়া পাতক আৰু সন্তান জন্ম দিয়ক সন্তান জন্ম দিয়া মানেই হৈছে সংসাৰ এখন আৰম্ভ হোৱা গতিকে সেই সংসাৰখন তেওঁলোকে কেনেধৰণে পৰ্যালোচনা কৰিব সেইটো কিন্তু ডাঙৰ বিষয় সচেতন মহলৰ পৰা আমি কমেণ্ট বিচাৰিছোঁ নিশ্চয় পণ্ডিত চাওক মুস্তাফিজুৰ ৰহমান নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে যে মই 18 বছৰ বয়সত বিয়াখন পাতিছোঁ আব্দুল আজিজে কমেণ্ট কৰিছে 25ৰ পৰা 28 বয়সৰ ভিতৰত আপুনি বিয়াখন পাতিব পাৰে নৃগেন্দ্ৰ কুমাৰ তালুকদাৰে কৈছে যে সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সেয়া গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে অপেক্ষা মাথো তোমাৰ বাবে নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে যে 16ৰ পৰা 18 যিটো বৰ্তমান সময়ত বাল্য বিবাহৰ যি চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ সেই স্থিতিত হয় গতিকে 16ৰ পৰা 18 বছৰ বয়সত আপুনি কোনো কাৰণতে বিয়া পাতিব নোৱাৰে কাৰণ পক্সো আইনৰ জৰিয়তে সেয়াই একে অপৰাধ হয় গতিকে এই ক্ষেত্ৰত আমিও সষ্টম হ'ব লাগিব যিহেতু বাল্য বিবাহ ৰোধৰ বাবে চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে শেহতীয়াকৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আজি যি মন্তব্য কৰিছে সেয়া কোনো আনুষ্ঠানিক মন্তব্য নহয় সেয়া কোনো চৰকাৰী মন্তব্য নহয় এইটো ব্যক্তিগতভাৱে এক পৰামৰ্শ দিছে যে 22ৰ পৰা 30 বছৰ বয়সৰ ভিতৰত এগৰাকী প্ৰাপ্তবয়স্ক লোকে বিয়াখন পাতিব লাগে আৰু সন্তান জন্ম দিব লাগে সেয়া কোনো চৰকাৰী বা আনুষ্ঠানিক মন্তব্য নহয় তেওঁৰ এক ব্যক্তিগত পৰামৰ্শ অসমৰ যুৱ প্ৰজন্মৰ বাবে পৰামৰ্শ দিছে অসমৰ যুৱক যুৱতীসকলক পৰামৰ্শ দিছে গতিকে এই পৰামৰ্শক লৈ আমি কেৱল এক জনমত আৰু ল'বলৈ চেষ্টা কৰিছোঁ যে সেই পৰামৰ্শটো আপোনালোকে বিশ্বাস কৰে নে নকৰে আপোনালোকে সেই পৰামৰ্শক সমৰ্থন কৰে নে নকৰে কেৱল এক জনমত ল'বলৈ চেষ্টা কৰিছোঁ ইয়াত বিতৰ্কৰ কোনো কথা আহিব নালাগে
নালাগে আমি কেবল বিচাৰিছো আপোনালোকৰ স্থিতি কেনেকুৱা হয় নিশ্চয় আমি এই মুহূৰ্তত পুনৰ কমেন্ট লৈ যাব চেষ্টা কৰিম কিন্তু কমেন্ট আমাৰ মাজত আহি আছে অপেক্ষা মানে তোমাৰ বাবে তেওঁ কৈছে 16 পৰা 18 হ'ব লাগে মিজা আমি 23 পৰা 27 হ'ব লাগে ৰাহুল খানে কমেন্ট কৰিছে 25ত বিয়া পাতিম মই জিয়াউল হকে কমেন্ট কৰিছে 25ত বিয়া পাতিব লাগে ৰাম তান্তি নামৰ এগৰাকী ব্যক্তিয়ে কমেন্ট কৰিছে 25ৰ পৰা 30ৰ ভিতৰত বিয়াখন হ'ব লাগে ৰাবিউল আলমে কমেন্ট কৰিছে 23ত বিয়া পাতিম বুলি তেওঁ পৰিকল্পনা কৰিছে খুব সুন্দৰ এনেদৰে বিভিন্নজনে কমেন্ট আহি আছে কাৰণ 25ৰ পৰা 30 বছৰ বয়সৰটো কিন্তু এগৰাকী যুৱকৰ বাবে প্ৰাপ্তবয়স্ক বয়স আৰু ঘৰটো সেই পৰিয়ালৰ এগৰাকী সদস্য হ'লে সেই ঘৰখনৰ তাৰ ককায়েক ভাইক বা ঘৰৰ মাতৃয়ে তেওঁ সেই 25 বা 28 বয়সৰ ভিতৰতে নিজৰ সন্তানটোক বিয়া কৰাই দিয়াৰ প্ৰচেষ্টা হাতত লয় গতিকে এই বয়সটোত সচৰাচৰ বিবাহ প্ৰসংগটো আহিবই আৰু সেই সন্দৰ্ভত কমেণ্টো আহিছে বহুত আমি কমেণ্টসমূহ পঢ়ি দিয়ে আছোঁ ইতিমধ্যে আবু চালামে কমেণ্ট কৰিছে ল'ৰাৰ 21 বছৰ হ'ব লাগে ছোৱালীৰ বাবে 18 বছৰ বয়স হ'ব লাগে মমিন উৰ ইছলামে কমেণ্ট কৰিছে 45-50 হ'ব লাগে আজিবুৰ ৰহমানে কমেণ্ট কৰিছে 24 বছৰ হ'ব লাগে জহিৰুল শেখে কমেণ্ট কৰিছে 30 হ'ব লাগে আব্দুছ চাবুৰ নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে 20-24 ভিতৰত হ'ব লাগে দিগম্বৰ চৌধুৰীয়ে কমেণ্ট কৰিছে 30-35 ভিতৰত হ'ব লাগে সামিনুল্লাহ লস্কৰে কমেণ্ট কৰিছে 25 হ'ব লাগে ৰাই ঢুকে বন্তে নামৰ এগৰাকীয়ে কমেণ্ট কৰিছে যে পপুলেশ্যন বেছি হৈছে বিয়া হ'ব নালাগে তেনেদৰে কমেণ্ট কৰিছে জাহাৰ হুছেনে কমেণ্ট কৰিছে 25 হ'ব লাগে আছ ৰাইডাৰ নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে গুড ডিচিশ্যন মামা ৰাতুল বৰাই কমেণ্ট কৰিছে 25-25 হ'ব লাগে তেওঁ এনেকৈ কমেণ্ট কৰিছে পুনম দাস দত্ত নামৰ এগৰাকী ব্যক্তিয়ে কমেণ্ট কৰিছে 25 হ'ব লাগে সামিনুল হক লস্কৰে কমেণ্ট কৰিছে 25 হ'ব লাগে ৰিজাবুল ইছলামে কমেণ্ট কৰিছে 35 হ'ব লাগে ৰাতুল বৰাই কমেণ্ট কৰিছে 25-28 ভিতৰত হ'ব লাগে গতিকে কমেণ্টসমূহ আহি আছে মাহন মহেন্দ্ৰ দাসে কমেণ্ট কৰিছে 45 বছৰ হ'ব পাৰে সঞ্জয় দাসে কমেণ্ট কৰিছে 22-30 ভিতৰত হোৱাটো এটা হ'ব লাগে কিন্তু বাট শুড বি ফাইনেন্সিয়েলি ষ্ট্ৰং আপুনি ফাইনেন্সিয়েলি ষ্ট্ৰং হ'ব লাগিব তেনেদৰে বিভিন্ন ধৰণৰ কমেণ্ট আহি আছে তাৰা নিৰূপানেও কমেণ্ট কৰিছে 26 হ'ব লাগে আজিবুৰ ৰহমান খানে কমেণ্ট কৰিছে 24 হ'ব লাগে ৰমজান এছকে কমেণ্ট কৰিছে 18 হ'ব লাগে বিভিন্ন ধৰণৰ কমেণ্ট আহি আছে মুঠৰ ওপৰত যদি আমি চাওঁ সমগ্ৰ প্ৰতিক্ৰিয়াসমূহ যদি আমি চাবলৈ যাওঁ তেন্তে সকলোৱে এক প্ৰকাৰে সমৰ্থন কৰিছে 22-30 ভিতৰত বিবাহ পাশত আবদ্ধ হ'ব লাগে সন্তান জন্ম দিব লাগে পৰিণীতা হয় নিশ্চয়কৈ অধিকাংশই আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো সময়ৰ কথা ক'লে যিটো বয়সৰ কথা উল্লেখ কৰিছে 22-30 সেই সময়টো কিন্তু মানি লৈছে কিন্তু যি একাংশ সচেতন লোকৰ পৰা বহু ধৰণৰ কমেণ্ট আহি আছে যে অৰ্থনৈতিকভাৱে সবল নোহোৱা পৰ্যন্ত কেনেকৈ বিয়া পাতিম মোৰ এতিয়া 30 মই বিয়া পাতিম এই বিষয়ে লিখিছে পইচাই ক'ব বিয়া পাতিম CMA ক'ব নালাগিব এইটো লিখিছে খসৰুল আলম লস্কৰ নামৰ এগৰাকীয়ে বহুলোকে এইটোৱে উল্লেখ কৰিছে আচলতে অৰ্থনৈতিকভাৱে বা মানসিকভাৱে তেওঁ কিমান সবল তেতিয়াহে আচলতে তেওঁ বিয়া পাতিব বা বয়সৰ আচলতে কোনো ধৰণৰ সীমা নাথাকে 22-30 বছৰৰ ভিতৰত বিয়া পাতি সন্তান জন্ম দিবলৈ এইটো কাৰণে ক'লে চাইণ্টিফিকেলি বহু ৰিজন আহি থাকে যিহেতু সন্তান এগৰাকী জন্ম দিয়াৰ ক্ষেত্ৰত মাতৃগৰাকীৰ যাতে বহু ধৰণৰ ছাইড ইফেক্টছ যাতে নহয় এই ক্ষেত্ৰত আচলতে ক'বলৈ গৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এই মন্তব্যটো হয়তো কৰিছে কিন্তু নিবনুৱাৰে ভাৰাক্ৰান্ত আমাৰ অসমখনত বহু যুৱক 30 বছৰ অতিক্ৰম কৰি যায় নিজে সবল হ'বৰ বাবে বা মানসিকভাৱে বহুলোক প্ৰস্তুত হ'ব নোৱাৰে সংসাৰ এখন আৰম্ভ কৰিবৰ বাবে গতিকে 22-30 বছৰ এই সময়সীমাৰ ভিতৰত আপুনি সবল হ'ব পাৰিছেনে মানসিকভাৱে আৰু অৰ্থনৈতিকভাৱে সেই কমেণ্ট আমি আচলতে বিচাৰিছোঁ প্ৰতিগৰাকী নাগৰিকৰ পৰা আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যি মন্তব্য কৰিছে তাৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আহি আছে অধিকাংশই তেওঁক সমৰ্থন জনোৱা দেখিবলৈ পোৱা গৈছে এফালে যদি চাইল্ড মেৰেজৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকীয়ে মাত মাতিছে প্ৰতিখন গাঁৱত ইতিমধ্যে ছাৰ্ভে কৰিবলৈ দিয়া হৈছে ইতিমধ্যে আৰক্ষীক বিশেষ দায়িত্ব দিয়া হৈছে এই ক্ষেত্ৰত সচেতন নাগৰিকৰ পৰাও বিচাৰিছে যদি ক'ৰবাত যদি আপুনি বাল্য বিবাহ দেখে তেনেহ'লে লগে লগে আৰক্ষীক জনাব এই কথা কোৱা হৈছে আমি সমৰ্থন জনাইছোঁ এই বিশেষ মন্তব্যক লৈ আৰু শেহতীয়াকৈ কিন্তু আজি যিটো মন্তব্য তেওঁ কৰিছে 22-30 বছৰৰ বিয়াৰ ক্ষেত্ৰত এই ক্ষেত্ৰত কিন্তু মিশ্ৰিত প্ৰতিক্ৰিয়া আহি আছে কিন্তু অধিকাংশই অৱশ্যে বিচাৰিছে যে 22-30 বছৰ ভিতৰত বিয়া হোৱাটো উত্তম সময় বহুলোকে কিন্তু কৈছে যে 35 হ'ব লাগে ফকৰুদ্দিন নামৰ এগৰাকীয়ে লিখিছে 26-30 ভিতৰত হ'ব লাগে বুলি লিখিছে বিলালুদ্দিন নামৰ এগৰাকীয়ে ছোৱালী 25 আৰু ল'ৰা 30 বুলি লিখিছে জুনমণি কোঁৱৰ শইকীয়া নামৰ এগৰাকীয়ে বিয়া পাতিলেই নহ'ব আজিকালি যি যুগ হৈছে প্ৰথমে সংস্থাপন বুলি লিখিছে প্ৰহ্লাদ বৰগোহাঁই নামৰ এগৰাকীয়ে সচেতন লোকসকলে কিন্তু এনেধৰণৰ কমেণ্ট কৰি আছে মঞ্জুল আমি যদি ভালদৰে কমেণ্টবোৰ চাওঁ তেনেহ'লে অধিকাংশই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই মন্তব্য সঁহাৰি জনাই মন্তব্য কৰি গৈছে কিন্তু বহুলোকে সচেতন লোকসকলে কিন্তু লিখিছে অৰ্থনৈতিক স্থিতি আৰু মানসিক স্থিতিৰ কথা বহুলোকে লিখিছে যে অৰ্থনৈতিকভাৱে সবল হ'ব নোৱাৰালৈকে বিয়া এখন পতাটো সম্ভৱ নহয় আৰু কেৱল বিয়া বুলিয়েই নহয় সন্তান জন্ম হোৱা মাত্ৰকে যিহেতু সংসাৰ এখন আৰম্ভ হৈ যায় গতিকে সেইখন সংসাৰ পৰ্যালোচনা কৰিবৰ বাবে সেই সংসাৰখন আগবঢ়াই নিবৰ বাবে তেওঁ কিমান সষ্টম পতি পত্নী দুয়োগৰাকী সষ্টম হয়নে সেইটো কিন্তু ডাঙৰ বিষয় আৰু এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 22-30 বছৰৰ ভিতৰত বিয়া পাতিবলৈ কৈছে আৰু এই ক্ষেত্ৰত আপোনাৰ মতামত কি আমি জানিবলৈ চেষ্টা কৰি গৈছোঁ অৰ্থনৈতিকভাৱে আপুনি কিমান সবল আমি জানিব বিচাৰিছোঁ মানসিকভাৱে আপুনি কিমান প্ৰস্তুত হৈছে আমি জানিব বিচাৰিছোঁ জনমত গঠনৰ আমি চেষ্টা কৰিছোঁ মঞ্জুল পুনৰ গৈছোঁ আপোনাৰ ওচৰলৈ
সক এইখনতে মই এটা কথা যদি আপোনাক দৰ্শকৰ বাবে অৱগত কৰো কাৰণ এগৰাকী প্ৰাপ্তবয়স্ক যুৱক যেতিয়া 22 বছৰ হয় তেওঁ তেতিয়া স্নাতক ডিগ্ৰী লবলৈ সক্ষম হয় 22 ৰ পৰা 25 বছৰ তেওঁ মাষ্টাৰ স্নাতকোত্তৰ ডিগ্ৰী লবলৈ সক্ষম হয় কিন্তু সেইখনি বয়সত এগৰাকী যুৱক নিজকে সংস্থাপিত কৰিবলৈ বহু কঠিন হয় কিন্তু সেইখনি সময়তে কিন্তু একে সময়তে কিশোৰী যুৱতীগৰাকীক বিয়াৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি চলাই ঘৰৰ পৰিয়ালে সেইখনি সময়ত কিন্তু যুৱকগৰাকী আৰ্থিকভাৱে হওক বা কোনো ধৰণৰ চৰকাৰী চাকৰি হওক বা চাকৰিত তেওঁ সংস্থাপন হ'ব নোৱাৰে যাৰ বাবে বিমূৰত কৰে যে তেওঁ বিবাহপাশত আৱদ্ধ হ'ব নে নহয় গতিকে সকলো দিশ যদি চালি জাৰি চাওঁ তেন্তে এগৰাকী প্ৰাপ্তবয়স্ক যুৱকৰ বাবে বয়স নিৰ্ধাৰণ কৰাটো খুবেই কঠিন হৈ পৰিছে আজিৰ দিনত আৰু আজি বিশেষকৈ আজিৰ দিনত এগৰাকী প্ৰাপ্তবয়স্ক যুৱকে কিমান সময়ত বিয়া পাতিব সেই আগতীয়াকৈ কোৱাটো একেবাৰে কঠিন হৈ পৰিছে পৰিণীতা হয় নিশ্চয়কৈ বহুলোকে আচলতে বিয়াখন আগতীয়াকৈ পাতি লয় তাৰপিছতে তেওঁলোকে পঢ়া শুনা কৰে বা বাকীবোৰ পিছত দেখা যাব বুলি ভাবে কিন্তু তেনে কৰাৰ ফলত কি হৈছে আমি যদি অসমৰ গ্ৰাফডাল চাওঁ অৰ্থনৈতিক গ্ৰাফডাল কিন্তু বহু তললৈ গৈছে অৰ্থনৈতিকভাৱে সম্পূৰ্ণৰূপে জোৰোলা হৈছে কোভিড পেণ্ডেমিকৰ পাছত কিন্তু আৰু অধিক সমগ্ৰ ভাৰতবৰ্ষ বা বিশ্বৰ বিভিন্ন প্ৰান্ত বিভিন্ন উন্নত দেশসমূহেও আচলতে এই পৰ্যায় ভোগ কৰিবলগীয়া হৈছে গতিকে অসমখনতো নিবনুৱাৰ সমস্যাৰে যথেষ্ট ভাৰাক্ৰান্ত হৈছে কোভিড পেণ্ডেমিকৰ পাছত বহুলোকে চাকৰি হেৰুৱালে বহু কোম্পানী বন্ধ হ'ল আৰু তাৰ পাছৰ পৰিস্থিতি এতিয়া সকলোৱে জানে কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে এগৰাকী যুৱক বা যুৱতীক সবল হ'বৰ বাবে বহু সময় লাগে 22ৰ পৰা 30 বছৰৰ ভিতৰত আপুনি কিমান সবল হ'ব পাৰিছে সেই বিষয়েহে আমি জানিব বিচাৰিছোঁ মঞ্জুল ডেকা কমেণ্টবোৰ পঢ়িব নিশ্চয়কৈ আমি এনেদৰে আমাৰ জনপথ চলাই যাম পৰৱৰ্তী সময়ত পুনৰ আজিৰ অনুষ্ঠানটো যিটো দীঘলীয়া হৈছে আমি সামৰি মাৰিব লাগিব পৰৱৰ্তী সময়ত আমি পুনৰ এই বিষয়টোৰ ওপৰত জনমত ল'বলৈ চেষ্টা কৰিম পৰিণীতা হয় নিশ্চয়কৈ বিয়া কাটি কেতিয়া পাতিব মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে আৰু ইয়াৰ লৈ আমি জনমত গঠনৰ চেষ্টা অব্যাহত ৰাখিলোঁ সোনকালে সন্তান জন্ম দিয়াৰ কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল কিন্তু অৰ্থনৈতিকভাৱে আপুনি কিমান সবল বিভিন্ন ধৰণৰ কমেণ্ট আহিলে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ সৈতে সংযুক্ত হোৱাৰ বাবে আৰু ইয়াৰ লগে লগে বিশেষ জনমত অনুষ্ঠান আমি সামৰণি মাৰিছোঁ।